আজি বিহালী জিঞ্জি আৰক্ষীৰ তৎপৰতাত এখন গোবৰ টি ট্ৰাক জব্দ কৰিবলৈ সক্ষম হয়। গোগামুখৰ পৰা বিশটাকৈ চোৰাং গৰু কঢ়িয়াই অনা AA01DC3281 নম্বৰৰ ট্ৰাকখনক জিঞ্জি আৰক্ষীয়ে গোপন সূত্ৰৰ পমখেদি মাদুৰালি চাৰিআলিৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত জব্দ কৰিবলৈ সক্ষম হয়। আমি ৰাতিপুৱা 8 বজাত ইনফৰ্মেশ্যন পাইছিলোঁ যে এখন গাড়ীয়ে ট্ৰাক এখনে 20টামান গৰু কঢ়িয়াই লৈ যোৱা বুলি গম পাওঁ। সেই সূত্ৰে আমি ইনফৰ্মেশ্যন পোৱাৰ লগে লগে আমি নাকা চেকিং এটা ইষ্টেব্লিছ কৰোঁ মাদুৰালি। নাকা চেকিং কৰি থকা অৱস্থাতে গাড়ীখন আমি ইণ্টাৰচেপ্ট কৰোঁ। গাড়ীখনৰ নম্বৰ আছিলে AA01DC3281। তো ইণ্টাৰচেপ্ট কৰাৰ পিছত আমি অলপ সোধপোছ কৰি চাৰ্চ এটা কৰোঁ। চাৰ্চ কৰাৰ পিছত আমি 20টা বলদ গৰু উদ্ধাৰ কৰোঁ। উদ্ধাৰ কৰাৰ পিছত অলপ সোধপোছ কৰোঁ। সোধপোছ কৰাত তেখেতলোকে কয় যে এইখিনি গোটেইখিনি আপোনাৰ গগামুখৰ পৰা অনা হৈছে আৰু নগাঁৱৰ ৰূপহীলৈ লৈ যাবলৈ আহিছিলে। নগাঁৱৰ ৰূপহী অভিমুখে গৰু কঢ়িয়াই অনা ট্ৰাকখনৰ পৰা মিনাজুল ইছলাম আৰু শৰিফুল ইছলাম নামৰ নগাঁৱৰ চামগুৰিৰ 2জন ব্যক্তিক আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হয়। দুজনক আটক কৰা হৈছে। তেওঁলোকৰ নাম আছিলে মিনাজুল ইছলাম আৰু এজনৰ নাম আছিলে শৰিফুল ইছলাম। ঘৰ নগাঁও চামগুৰি। নিউজ 12 অসম নর্থ ইস্ট। যাত্রা আমার অবিরত, সংকল্প অপ্রতিরোধ্য।